ও খেলি আছা খেলি আছা কি খবৰ ভালনে বাৰু সকলোৰে আশা কৰিছোঁ আপোনালোকৰ নিশ্চয় ভাল বৰ্তমান মোৰ ভাল আৰু সুইট মনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজি 24 তাৰিখ মই অলপমান ভিডিঅ' এইখিনিৰ পৰাই কৰিলোঁ এতিয়া 6:30 বাজিছে ৰাতিপুৱা শুই উঠি আহি ভিডিঅ'হে কৰিছোঁ আচলতে পৰহি দিনা মই ৰেখাৰ ঠাইলৈ গৈছিলোঁ তাই অহা আজি এমাহৰো বেছি হ'ল কিন্তু মই অকণমানিজনী খবৰ এটা ল'বই পৰা নাছিলোঁ অলপমান প্ৰথমতে ব্যস্ত আছিলোঁ অসুখ হ'ল এসপ্তাহৰো বেছি মই বিচনাতে পৰিলোঁ সেয়ে মানে ভাল হ'ল যদিও কেৱল ৰেখাই নহয় এতিয়াতো লগত অকণমানিজনীও আছে সেই সম্পূৰ্ণ ভাল নোপোৱালৈকে মই যোৱা নাছিলোঁ আৰু যিহেতু এতিয়া ভাল পালোঁ সেয়ে পৰহি দিনা গৈ আহিলোঁগৈ আৰু কালিও এবাৰ গ'লোঁ ভাবিলোঁ অকণমান ভিডিঅ' কৰি লওঁ আপোনালোকক দেখাওঁ আমাৰ অকণমানি কুলফিজনীক সেই ভিডিঅ'টো অলপমান কৰি থৈছিলোঁ তাকে এতিয়া দেখাম আৰু লগতে আপোনালোকক আৰু এটা বস্তু দেখাম এইখিনি অৰ্কিড মই আগৰ এটা ভিডিঅ'ত এই অৰ্কিডখিনি দেখাইছিলোঁ আৰু এতিয়া অৰ্কিডবোৰ লাহে লাহে ফুলিবলৈ ধৰিছে তেন্তে দেখাই আছোঁ এইখিনি অৰ্কিড আৰু এয়া অৰ্কিডৰ ফুল আহিছে এইটো ফাৰ্ষ্ট ফুলিছে আৰু লাহে লাহে বাকীবোৰো ফুলিব তেনেকৈ ওচৰত এইখিনি মানি প্লাণ্ট এইকেইটা কাৰ্ডিনেল ইনডোৰ প্লাণ্ট আৰু আপোনালোকে বহুতে জানেই যে এখন নাৰ্চাৰী হয় মাৰ সেইকেইটা চেংগনিয়াম আৰু এইবোৰ ভেৰাইটিছ পাম অলপ এনেই দেখাই দিলোঁ আৰু অলপ চলপ এইখিনিতে আৰু কেইটামান আছে ফুল এয়া এইকেইটা মচন্দা বুলি কয় ধুনীয়াকৈ ফুলি আছে আৰু যিহেতু লাহে লাহে এতিয়া ছিজন ফুলৰ দিন আহিছে গতিকে ছিজন ফুলবিলাকো হ'ব তেতিয়া মই আকৌ দেখাম ভালকৈ এইখন আমাৰ নাৰ্চাৰীখন সেইবোৰ ভিতৰত টাব আছে ভেৰাইটিছ টাব আছে এইফালে একদম ওপৰলৈকে আছে আৰু এইবোৰ হেংগিং পট হয় এইবোৰ ভেৰাইটিছ ইনডোৰ প্লাণ্ট আৰু এইখন হৈছে গুটি দিয়া বেড এইফালে সেইবোৰ ইয়াতে কেঁচুসাৰ ককপিট বালি এনেকৈ মিলাই লৈ ইয়াতে গুটি দিছে আৰু মায়ে দেউতাই এইটো কাম কৰিছে মই সেইদিনাখন ভিডিঅ' নকৰিলোঁ এইবোৰ ফুলি আহিছে এইবোৰ ছিজন ফুলৰ হয় ভেৰাইটিছ ছিজন ফ্লাৱাৰ আহিব এইবোৰ মই দেখাই থাকিম বাৰু লাহে লাহে এইফালে এয়া লাহে লাহে আহি আছে বিভিন্ন ধৰণৰ ছিজন ফ্লাৱাৰ আছে ইয়াতে সম্পূৰ্ণ ডাঙৰ হ'লে মই দেখাই দিম বাৰু এইটো আমাৰ ঘৰটো আৰু এইখিনিতে আছিলে এটা পাকঘৰ যিটো ভাঙিবলগীয়া হ'ল কাৰণ সোঁফালে ঘৰ বনাই থকা হৈছে আৰু বৰ্তমান ছাদখন দি হ'ল বাকী এমাহৰ কাৰণে কাম চলোৱা হোৱা নাই এতিয়া এমাহৰ পিছতহে আকৌ কাম চলাব এদিন ভালকৈ দেখাম বাৰু এয়া আৰু এইখিনিতে আছিলে আমাৰ পাকঘৰটো
যিহেতু বহুত দিনৰ মূৰত যাম, ভাবিছোঁ তাই ভাল লগা কিবা এটা বনাই লৈ যাওঁ। সেই এতিয়া বনোৱাৰ প্ৰস্তুতি চলাওঁগৈ। এইফালে অলপমান মই লোকেল চিকেন বনাইছোঁ আৰু চিকেনৰ লগত খাবলৈ পোলাও অলপ বনাই লৈছোঁ। পোলাওখিনি অলৰেডি হৈ গ'ল। এয়া ৰেখাহঁতৰ ঘৰলৈ বুলি ওলাই আহিছোঁ আৰু আজি বতৰটো বহুত ভাল, সেয়ে আপোনালোকক মৰিগাঁওখনো অলপমান দেখাই দিওঁ। আমাৰ টিকলি টিকলি জিওৰ লৈ কি ল'ম কি ল'ম ভাবি ভাবি অৱশেষত এয়া টেডি এটাকে লৈ লৈছোঁ আৰু এইটো এয়া পাই গ'লো সি ৰেখাহঁতৰ ঘৰ। আৰু এয়া আমাৰ কুলফি, কিন্তু মই নাম দিছোঁ জিও। এয়া আমাৰ অকণমানি ৰেখা আৰু আহি পালোঁ, কথা বতৰা পাতি আছিলোঁ, ভিডিঅ' তেনেকৈ কৰা হোৱা নাই, অকণমান দেখাই দিলোঁ, জিওকে অলপ দেখাই দিছোঁ। এয়া মৰমৰ জিওজনীক এবাৰ কোলাত ল'লোহি আৰু কোলাত লৈ অলপ এনেকৈ থাকোঁতেই তাই টোপনি গ'লগৈ। জিও, অঁ খেলি আছা, খেলি আছা, অঁ খেলি আছে, অঁ খেলি আছে, অঁ এইজনী আমাৰ কুলফি, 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 অঁ তুমি কুলফি হয়নে? হয়, কিন্তু মই জিও বুলিহে মাতিম দেই, দেই, হ'বনে, হ'বনে, আৰু এয়া জিওৰ মাতাশ্ৰী আহি গ'ল। বহুত সময়তে আহিলোঁ, কথা বতৰা পাতি পাতি এতিয়া সদায়ৰ নিচিনাকৈ আকৌ যাবলৈ সময়তে ভিডিঅ' কৰিছোঁ। আৰু মোৰ কাৰণে লৈ আহিছিলে মাংস পোলাও, আৰু মানে মই খাম খাম ভাবি আছিলোঁ কেইদিনমানৰ পৰা, মাংস পোলাও খাম খাম, কিন্তু আজি মানে একো গম নোপোৱাকৈ তৎক্ষণাতে আনি যেতিয়া দিছে একদম মজা লাগিলে খাই মানে। থেংক ইউ, থেংক ইউ, মইহে থেংক ইউ কৈছোঁ, কাৰণ যিহেতু তুমি খাম বুলি ভাবি আছিলা লৈ আহিলোঁ সেইকাৰণে। আৰু যাওঁগৈ এতিয়া, আহিলোঁ সদায় নিচিনাকৈ, আকৌ যোৱাৰ সময়তহে মানে আহি পাই ব্যস্ত হৈ গ'লোঁ, যোৱাৰ সময়তহে আকৌ ভিডিঅ' কৰিছোঁ, ষ্টাইলটো তেনেকুৱাই। আৰু বহুত দিনৰ মূৰত আহিলোঁ, লগেই পোৱা নাছিলোঁ ইমান দিন, মই বেমাৰতো ভুগিলোঁ বহুত, আহি পাই লগ পাম। এতিয়া মই কিমান দিনৰ মূৰত আহিম সেইটো নাজানো আৰু, আৰু মানে মই তামোল খাই আছোঁ, তামোল খাই আছোঁ পুৰা একদম। অ' তোমাৰ লগত থাকোঁতে মই ক্ষীণ ক্ষীণ লাগিছে ন, এয়া যাবলৈ ওলালোঁ, জিওগেৰি অলপো যাব মন যোৱা নাই, কিন্তু যাওঁগৈ আৰু এতিয়া। টাটা, বাই বাই, আকৌ আহিম দেই। ঠিক আছে তেন্তে, আজিৰ ভিডিঅ'টো যদি ভাল লাগিলে তেন্তে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব, আৰু নতুনকৈ চাই থকাসকলে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।